পিনিংয়ের বন্ধু বান্ধৱীসকল, এই আমাৰ পিকনিক মানে পাৰ্টি কৰা জেগা ঠাইডোখৰ হয় পথাৰত। আমি এয়া হ'ল আপোনাৰ গাহৰি মাংস, সেইটো গাহৰি মাংস নিলোঁ। তাৰপিছতে আপোনাৰ পিঁয়াজ, আদা, জলকীয়া, লাই শাক, ইয়াত বিলাহী আৰু আলু আছে। তাৰপিছতে এতিয়া আমাৰ জুই ধৰিলে, কিন্তু জুইটো মই ধৰিব নোৱাৰোঁ কাৰণে এটাই ধৰিছে। জুই ধৰি মই বিশেষকৈ বেয়া পাওঁ, জুই ধৰিব মই নোৱাৰোঁ, সেইকাৰণে জুই মই নধৰোঁ তাৰমানে। কিন্তু কি হ'ব, বনোৱা ফালটো মোৰ তাত পৰিলে, সেইকাৰণে ময়ে বনাবলগীয়া হ'ল আৰু। শেহতীয়াকৈ আপোনালোকলৈ মই নতুন বছৰৰ শুভেচ্ছা যাচিলোঁ, যাতে সকলোৱে নতুন বছৰটো ভালদৰে আদৰি লয়, ভালদৰে সকলোৰে ভাল হওক গোটেই। Level.